চেনেলটোৰ সকলো আপডেট পাবৰ কাৰণে সাবস্ক্ৰাইব কৰক আৰু প্ৰেছ কৰক বেল আইকন। হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ, আজি মই তোমালোকক ক'বলৈ গৈ আছোঁ মল ভগ্নাংশৰ বিষয়ে। মল ফ্ৰেকশ্যন। মল ভগ্নাংশ জনাৰ আগতে তোমালোকে জানিব লাগিব দ্ৰৱ কাক কয়, সলিউশ্যন। তোমালোকে জানা দ্ৰৱ হৈছে দুই বা ততোধিক উপাংশ থকা মিশ্ৰ, অৰ্থাৎ বহুতবিলাক উপাংশ লগ লাগি পেলাই দ্ৰৱ এটাৰ সৃষ্টি হয়। নিমখ আৰু পানী আমি মিক্স কৰিছোঁ, তো এই যিটো মিশ্ৰ, নিমখ আৰু পানীৰ মিশ্ৰ, এইটো হৈছে দ্বি উপাংশযুক্ত দ্ৰৱ, অৰ্থাৎ ইয়াতে দুটা উপাংশ আছে, এটা হৈছে নিমখ আৰু এটা হৈছে পানী। গতিকে দুটা উপাংশ থকা মিশ্ৰৰ বিষয়ে মই ইয়াতে মিশ্ৰৰ বিষয়টো লৈ পেলাই মই মল ভগ্নাংশৰ ধাৰণাটো দিবলৈ ওলাইছোঁ। ধৰা হ'ল দ্ৰৱটোত দুটা উপাংশ আছে, এটা হৈছে এ আৰু এটা হৈছে বি। এই এ আৰু বি উপাংশ দুটা লগ লাগি পেলাই দ্বি উপাংশযুক্ত দ্ৰৱটোৰ সৃষ্টি হৈছে। ধৰা হ'ল বি পদাৰ্থটোৰ NB মলত এ পদাৰ্থটোৰ Na মল দ্ৰৱীভূত কৰা হৈছে। তেনে ক্ষেত্ৰত এৰ মল ভগ্নাংশ কি হ'ব জানানে? আমি সূত্ৰটো এনেধৰণে লিখিব লাগিব। তেনে ক্ষেত্ৰত এৰ মল ভগ্নাংশ মল ফ্ৰেকশ্যন অফ এ XA is equal to air mole divided by দ্ৰৱটোৰ মুঠ মোল। এৰ মোল আছিলে Na divided by দ্ৰৱটোৰ মুঠ মোল হ'ব Na plus Nb. So XA is equal to এইটো হ'ব। দ্ৰৱটোত আৰু এটা উপাংশ আছিলে B, গতিকে তেনে ক্ষেত্ৰত বিৰ মল ভগ্নাংশ হ'ব XB is equal to বিৰ মল divided by দ্ৰৱটোৰ মুঠ মোল, অৰ্থাৎ বিৰ মল আছিলে NB divided by দ্ৰৱটোৰ মুঠ মোল হ'ল Na plus NB। গতিকে
একে ধৰণে যদি দ্ৰৱটোত বহুত বিলাক উপাংশ লগ লাগি পেলাই দ্ৰৱটো সৃষ্টি হয় তেতিয়াহলে আমি একেদৰে এই সূত্ৰৰ দ্বাৰা মোল ভগ্নাংশবিলাক গোটেইবিলাক উপাংশৰ মোল ভগ্নাংশবিলাক নিৰ্ণয় কৰিব পাৰিম তোমালোকে গম পালা যে মোল ভগ্নাংশ একো নহয় আসলতে ই হৈছে এটা অনুপাত কাৰ মাজত কোনো এটা উপাংশৰ মোল আৰু দ্ৰৱটোত থকা গোটেইবিলাক উপাংশৰ মুঠ মোলৰ অনুপাতটোৱে হৈছে মোল ভগ্নাংশ গতিকে দ্ৰৱ এটাৰ ক্ষেত্ৰত মোল ভগ্নাংশৰ সূত্ৰটো আমি এনেধৰণে লিখিব পাৰো দ্ৰৱ এটাত থকা কোনো এটা উপাদানৰ মোল আৰু দ্ৰৱটোত থকা মুঠ মোলৰ মাজৰ অনুপাতটোৱে হ'ল এই উপাদানটোৰ মোল ভগ্নাংশ আৰু এটা কথা তোমালোকে মনত ৰাখিব লাগিব অতি ইম্পৰ্টেন্ট কথা যে কোনো দ্ৰৱৰ ক্ষেত্ৰত আটাইবিলাক মোল ভগ্নাংশৰ যোগফলৰ মান 1 হয় এইটো পৰীক্ষাৰ দ্বাৰা পোৱা গৈছে আটাইবিলাক মোল ভগ্নাংশৰ যোগফলৰ মানটো সদায় 1 হয় অৰ্থাৎ আগৰ যেটো দ্ৰৱ আছিলে A আৰু B উপাংশ থকা দ্ৰৱ সিহঁতৰ মোল ভগ্নাংশৰ যোগফল এটা আছিল XA প্লাস আৰু আন এটা আছিল XB সিহঁতৰ যোগফল সদায় কিমান হ'ব 1 হ'ব ইয়াতকৈ যদি বেছি উপাংশ থাকে তেতিয়াহলে সেই আটাইবিলাকৰ মোল ভগ্নাংশৰ যোগফল সদায় 1 হয় এইটো পৰীক্ষাৰ দ্বাৰা পোৱা গৈছে গতিকে তোমালোকে মনত ৰাখিবা অৰ্থাৎ x1 plus x2 plus x3 plus ... যদি x আইটা উপাংশ থাকে তেতিয়াহলে আইটা উপাংশ থকা কোন দ্ৰৱৰ এই আটাইবিলাক মোল ভগ্নাংশৰ যোগফল সদায় 1 হয় এইটো মনত ৰাখিবা এক্সাম্পল এটা লৈছো আমি ভৰ হিচাপে 20% গাঢ়তাৰ ইথিলিন গ্লাইকলৰ এটো সংকেত দিয়া আছে দ্ৰৱ এটা ইথিলিন গ্লাইকলৰ মোল ভগ্নাংশ নিৰ্ণয় কৰা ইয়াতে দুটা উপাংশ আছে দুটা উপাংশ থকা বুলি ধৰি লোৱা হ'ব এটা হৈছে ইথিলিন গ্লাইকল আৰু আনটো হ'ব পানী যেহেতু ভৰ হিচাপে 20% গাঢ়তাৰ ইথিলিন গ্লাইকল থকা বুলি কৈছে তাৰ দ্বাৰা আমি কি বুজি পাম 20% ইথিলিন গ্লাইকল 20% ইথিলিন গ্লাইকল অৰ্থাৎ আমি যদি ধৰো ইথিলিন গ্লাইকল 20 গ্রাম থকা বুলি ধৰি লম তেন্তে পানী থাকিব 80 গ্রাম যেহেতু 20% বুলি কৈছে অৰ্থাৎ 100 ভাগৰ 20 ভাগ ইথিলিন গ্লাইকল থাকিলে বাকি পানী থাকিব 80 ভাগ এতিয়া আমাক লাগে মোল ভগ্নাংশ ইথিলিন গ্লাইকলৰ মোল ভগ্নাংশ উলিয়াবলৈ হলে ইথিলিন গ্লাইকলৰ মোল উলিয়াব লাগিব আৰু পানীৰ মোল উলিয়াব লাগিব তো মোল কেনেকৈ পায় মোলৰ পৰিমাণটো কেনেকৈ পায় দিয়া থকা ভৰ ডিভাইডেড বাই
মলাৰ ভৰ দিয়া থকা ভৰক মলাৰ ভৰেৰে হৰণ কৰিলে কি পোৱা যায় মলৰ পৰিমাণটো পোৱা যায় গতিকে আমি প্ৰথমতে ইথিলিন গ্লাইকলৰ মলাৰ ভৰ নিৰ্ণয় কৰিব লাগিব ইথিলিন গ্লাইকলৰ মলাৰ ভৰ ইথিলিন গ্লাইকলৰ মলিকুলাৰ ফৰ্মুলাটো দিয়া আছে C2H6O2 মলাৰ ভৰ কেনেকৈ পাম 2 দুটা কাৰ্বন আছে 2 into 12 plus 6 into 1 হাইড্ৰোজেন ছটা আছে plus 2 into 16 2 into 12 24 plus 6 plus 32 62 gram per mole 62 gram per mole so ethylene glycolor পৰিমাণ মোলৰ পৰিমাণ পাম ethylene therefore ethylene glycolor mole is equal to dia or divided by molar or molar mass is equal to dia or asile tomar 20 gram divided by molecular mass 62 ekhini calculation korile paba 0.322 mole 0.322 mole next পানির পরিমাণ পাওয়া পানির মোল পাওয়া is equal to dia ভর divided by molar ভর molecular mass dia ভর আসলে ইয়াতে 80 গ্রাম মোলা পানির মোলার ভর আছে 18 gram per mole is equal to calculation korile 4.444 mole therefore ekhini poar bisote ami baki khini pam ethylene glycolor মোল ভগ্নাংশ C2H6 is equal to ethylene glycolor mole C2H6O2 mole divided by মোট mole যেহেতু ইথিলিন গ্লাইকলৰ মোল ভগ্নাংশ নিৰ্ণয় কৰিম তো ওপৰত হ'ব ইথিলিন গ্লাইকলৰ মোল ডিভাইডেড বাই মোট মল ইথিলিন গ্লাইকলৰ মোল আমি পাইছিলো 0.322 divided by মোট মল 0.322 plus পানিৰ মোল আছিল 4.444 is equal to এখানে বা মস্তি দিছো 0.322
divided by 0.322 plus 4.444 is equal to 0.322 divided by 4.766 is equal to এখানে ক্যালকুলেশন কৰিলে পাবা 0.068 মোল ভগ্নাংকৰ কোনো একক নাথাকে যেহেতু ওপৰত মোল আৰু তলতো মোল আছে এটা ক্যান্সেল যাব সো আমি পালো 0.068 পানীৰ মোল ভগ্নাংক ইয়াতে উলিয়াব পাৰিবা x is to আমি কেনেকৈ পাম 1 minus 0.068 যেহেতু গোটেইবিলাক মোল ভগ্নাংকৰ যোগফল 1 হয় তো 1 ৰ পৰা ইথিলিন গ্লাইকলৰটো মাইনাস কৰিলে ওয়াটাৰৰ মোল ভগ্নাংকটো থাকি যাব এখানে তোমালোকে নিশ্চয় কিছু অলপ বুজি পাইছা ভিডিওটো এখিনিতে সমাপ্ত কৰিছো আজিলৈ ধন্যবাদ